हेलो गाइस स्वागतम जनाइছো मोर यूट्यूब चैनल पल्लवी मेधी ऑफिशियल की खबर आपनालोকৰ निश्चय ভাল सके আৰু আমাৰো ভালে ভাল মানে আমাৰ সোনাটোৰ গা বেয়া এই কাৰণে মই একদম টোটালি তাই স্কুল বন্ধ কৰি দিছো আজি কেদিন হল 4 ডেজ মান হল লৰাটো স্কুল যোৱাই নাই গা বেয়া কাৰণে আৰু বেছি হৈ যাব আৰু এটু মানে আপোনালোকৰ যাৰ যাৰ বেবি আছে প্লিজ কৈছো একদম এই গিদিন কতো নুলাব একদম ঘৰতে ৰাখক ঘৰত ৰাখিলে হৈছে বাৰু কাৰণ এটু মানে আহিছে মানে বেমাৰটো সবৰে আৰু আমাৰ এওঁলোকৰ হস্পিটেলতো মানে ঢেৰ মানে বাচ্চা বা মোৰ ওচৰতো তেওঁলোকৰো মানে বাচ্চাবোৰ একদম বেমাৰ হৈছে লগতে আমাৰ ঘৰতে বেমাৰ পুকুৰ হৈয়ে আছে মানে একদম সৰ্দি গা এই কাৰণে মই তাক একদম স্কুল দিয়া নাই গিদিন তাতে আহিছে তাৰ পৰীক্ষা আৰু তাৰ পৰীক্ষা যেবাৰে আহে সেইবাৰে তাৰ এনেকে বেমাৰ হয় আৰু মই তাক দেখুৱাই আছো আয়া চাকচোন কি কৰিছে আমাৰ কলেজতে ক'ত শুই লৈছে চাকচোন এইয়া হাই কৈ দিয়া হাই হেল্ল' কোৱা কি খবৰ এই খবৰ কোৱা মোৰ ভাল বাবাৰ মই পুকু বকুকুত I love you হাভ ইউ I miss you আই ডু love you দিদিয়া চুম দিদিয়া এটা চুম দিয়া ফ্লাইং কিছ দিয়া সো দিনটো মই ইয়াৰ লগতে এনেকে থাকো আৰু দেউতাক যাব এতিয়া অফিচিয়ালি দেউতাক যোৱা নাই বাৰু ওলাই আছে মানে আৰু দিনটো এটুৰ লগত মই এনেকে থাকিব লাগে যে সেইকাৰণে সি মাম্মাকে এনেকে লেংটিত লাগি থাকে মোৰ আৰু ডাঙৰ ল'ৰা নাই বাৰু তাৰ লগৰ ল'ৰা ঘৰলৈ গৈছে সি আৰু আমি দুইটা অকলে না মাম্মা আৰু বেটা অকলে সো আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ ধুনীয়াকৈ চাই থাকক যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে থেংক ইউ সো মাচ আৰু যিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লাইক কৰক কমেণ্ট কৰক আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে আৰু আজিৰ ভিডিঅ'টো আমি দুইটা এনেকৈ কি কৰোঁ কি নকৰোঁ ঘৰত আপোনালোকক গোটেইখিনি দেখুৱাম ধুনীয়াকৈ চাই থাকক এওঁ অফিচ যোৱাৰ আগত এয়া চাওক এওঁৰ হ'লে এয়া দাইল এয়া ভাত লগতে এয়া দুটা আন্দা বকুলি ভাজি লগতে বন্ধাকবি ভাজি আৰু এই সাইডৰ পৰা এওঁ মানে এয়া আচাৰ ল'ব সো এয়া এওঁৰ ৰাতিপুৱাৰ খাদ্য আৰু বতৰটো চাওকচোন একদম কেনেকুৱা কৰিছে মানে ধূলি চাৰিওপিনে একদম ধূলি যেনে ভাত চাত খাই ৰেডি এতিয়া মানুহজন যাব ক'ত হাই মৰ্নিং এতিয়া আৰু উপায় নাই দিনটোৰ কাৰণে গণতব্য স্থান নিজৰ জেগা এয়া পুকু সেইকাৰণে মোৰ লগত এনেকৈ চিপকি থাকে মানে সি জানে কিন্তু বাহিৰত যদি ক'ৰবাত ফুৰিব গ'ল সি একদম মোক দিগদাৰ নিদিয়ে দেই সেইটো দেউতাকৰ ডিঙি তুলমি থাকে সেইটো মোৰ দায়িত্ব থাকে চ' এয়া এতিয়া অফিচ সিও জানে মানে যে মই এতিয়া পাপাৰ লগতে থাকিব লাগে মাৰ লগত থাকি লাভ নাই দালিকেইটা খাব আৰু এই যদি আমাৰ মা গা ধুই আহিলে কৈ দে হাই মা হাই কৈ দে কি খবৰ ক মই ভালে আছো অঁ আজি মূৰ ধুইছে ন একদম ধুনীয়াকৈ মুচি দিয়ে যাতে চৰ্দি নালাগে বতৰ বেয়াটো দে এতিয়া পূৰা গা চা ধুলে হা অঁ মই ভালে আছো মই ভাল নাই কি 809 কি দেখিছে 809 নিজে টিভি লগাই ল'ব 809 1952 সি গোটেই জানে মানে এইবোৰ কি কৰি থাকে দেখিছেনে হাগিছটো লৈছে আৰু টিভি চাই আছে ইপিনে আৰু এয়া দেউতাক যাব ওলাইছে মলো দিয়া পাপাৰ লগত যোৱা পুকু পাপাৰ লগত যোৱা পাপাই লৈ যাব তোমাক 663 কি 663 তাৰমানে মতো পাতলো 663 দেখিছে নাই এয়া কি 663 লগাই পেলাই মতো পাতলো লগাই লৈছে সব জানে মানে চেনেল সব জানা হৈ গ'ল ল'ৰাই এয়া যোৱাৰ আগত দেউতাকৰ লগত যুঁজিবই মানে দেখিছে বাবা কোনে যুঁজি আছে এয়া পাপাই চুম দি দিয়া পাপাক তুমি দিয়া পাপাক চুম তাৰ টিভিত ধান্দা চকুটো দেখিছেনে চকুটো ফুলি আছে চাওকচোন অলপ চকুটো ঘাঁহৰ ঔষধ খুৱাইছা নেকি হা খুৱাই দিয়াচোন ঘাঁহৰ ঔষধটো
কাহৰ ঔষধ প্লাছ তাৰ পেকেট দিছে এলাৰ্জি সেইবোৰ খুৱাই আছোঁ মানে ইমান এলাৰ্জি পাইছে মানে যথেষ্ট এলাৰ্জি কাহৰ ঔষধটো খুৱাই দিয়া আৰু কুকুৰ এটা বস্তু ভাল সি মেডিচিন খায় নোখোৱাকৈ নাথাকে এটা মেডিচিন নাখায় এইটো হ'ল এণ্টিবায়'টিকৰ মানে চব খায় আৰু পাপাই যুঁজি আছে কাহৰ ঔষধটো খুৱাই দিয়া চাওক এয়া কাহৰ ঔষধ খাই দিয়া কাহৰ ঔষধটো গুড বয় এতিয়া কি খাবা ইয়াৰ মানে কাহটো ভালেই নোহোৱা হৈছে একদম কাহৰ ঔষধ খায়ে থাকিব লাগিব লগতে এই এলাৰ্জিৰ আগতে মেডিচিন খাই আছিলে এতিয়া পেকেট দিছে তাক এলাৰ্জিৰ কাহটো মানে ভাল নহয় মানে আৰু মোৰ একদম আৰু কাহ হ'লে কি হৈ যায় জানানে সি ভাত খালে বমি কৰি দিয়ে ভাতটো বাকী বস্তু বমি নকৰে ভাতটো অকল বমি কৰে এয়া অফিচ গ'ল চাই দে বাই বাই লগ পাম সময়টো কৈছা তুমি লগ পোৱালে মোৰ ভিডিঅ' খতম হ'ব ৰাতিলৈ আৰু এতিয়া এওঁ গ'ল আৰু মই এতিয়া ঘৰৰ যি কাম আছে কৰি লওঁ অলপ সময় তাৰপিছত আকৌ আপোনালোকক ধুনীয়াকৈ লগ পাই আছোঁ এনেই কৰি মেলি এতিয়া আমি দুইজনী আছোঁ কিটচেনত আৰু কিটচেনত এয়ে মানে গোটেইখিনি চম্ভালি থাকে দেই কাৰণ মই যেনেকৈ দিনত মানে মাৰ লগতো থাকিব লাগে পুকুৰ লগতো লাগে প্লাছ দোকানতো লাগে তো এতিয়া ভাবিছোঁ আজি কি বনাম জানেনে আজি কি বনাম কৈ জানো চিকেনটো বইল খাই পাইছেনে নাই পোৱা চাওক তাই বোলে বইল চিকেন খাই পোৱা নাই আজি মই তাইক বইল চিকেন বনাই খুৱাম আৰু একেবাৰে ইয়াত তাই ৰেডি কৰি আছে ইয়াত পিঁয়াজ চিয়াজ চিকেনটো ধোৱা নাই ন চিকেনটো ধোৱা 1 কিলো চিকেন আনিছে পূৰা এওঁ দি থৈ গৈছে আৰু আজি দিনত মানে বতৰ চাই পেলাই একদম আজি বইল বনাম আৰু বইল খাম তলত বা সিহঁতে খাই নে নাখায় বনাম আৰু খালেই খাব আজি আৰু খাবই বাকী কোৱা কিবা আৰু নেহা গ'ল তাই ফোন মাৰিয়ে আছে বাৰু দিনটোত কেইবাৰমান কৰে আমাক ফোন 4বাৰমান মোকো কৰে তাইকো কৰে মানে তাই মানে মনটো মানা নাই তাতে গৈও ইমান দিন থাকিলে ন একেলগে ফূৰ্তি চূৰ্তি কৰি তাতে এতিয়া গৈ মানা নাই সেইটোৱে ভাল লাগিছে কিন্তু তাই যে আমাক ফোন কৰি আছেতো ভাল লাগে ন কেতিয়াবা এনেকুৱা যে আমাক পাহৰা নাই মানে ন চ' এয়ে আৰু এতিয়া এয়া চিকেন বনাম আৰু এয়া হ'ল মাংস আৰু এয়া আলুটো যেনিবা তাই সৰু সৰুকৈ কাটি দিলে বেছি সৰু হ'ব নালাগিছিলে আমাৰ বাইদেউৱে চ' যোৱা হেৰি লৈ আনা তুমি বাঁহৰ গাজাটো লৈ আনা চ' আপোনালোকে যিসকলে জানে কিন্তু মই কেনেকৈ ষ্টাইলত বনাওঁ সেইটো দেখুৱাম একচুৱেলি এইটো কুকাৰত এতিয়া দিম ইয়াতে নবনাওঁ কিন্তু মই ইয়াতে পেষ্ট মানে ৰেডি কৰি লওঁ আৰু বস্তুখিনি এয়া 1 কিলো মাংস পূৰা ডাঙৰকৈ আনিছে 1 কিলো মাংস মানে একচুৱেলি কমকৈ বনালে বেছি ভাল কিন্তু আমাৰ কি হৈ যায় ঘৰত মানুহ ঢেৰ এইটো কাৰণে মই 1 কিলোৱে দিছোঁ আৰু ইয়াতে এইবিলাক গোটেইখিনি একেলগে এয়া দেখিছে নহয় আৰু আপোনালোকেতো জানেই তথাপিতো মই এবাৰ মোৰ ষ্টাইলটো আপোনালোকক দেখুৱাইছোঁ আৰু এয়া হ'ল বাঁহৰ গাজ আৰু মই বাঁহৰ গাজ এনেকৈ বনাই থৈ দিওঁ আৰু আছে ঢেৰ আছে এয়া হ'ল বাঁহৰ গাজ এতিয়া আদা নহৰুখিনি দি দিয়াচোন এয়া আদা নহৰু ইয়াতে দিম নিমখ লাষ্টত জলকীয়া গুড়াটো দিম নহ'লে হাতত পুৰিব যে আৰু 2টামান জ্বলা ফালি দিম এইখিনি মই আগে এতিয়া সানি ল'ম একদম ধুনীয়াকৈ সানি ল'ম ইয়াত বেলেগ একো দিব নালাগে চ' মোৰ এইখিনি ধুনীয়াকৈ সানা হৈ গ'ল আৰু মই এনেকৈ জ্বলা ফালি দিলোঁ আৰু এতিয়া এইটো মই সানি নিদিওঁ 1 চামুচ দিয়া ধুনীয়াকৈ জ্বলাৰ গুড়া দি দিম আৰু এইখিনি একদম পূৰা ধুনীয়াকৈ সানিছোঁ দেই আদা নহৰু এয়া চাওক জ্বলাটো দিম আৰু হ'ব আৰু নালাগে নিদিবা চ' এইখিনিয়ে আৰু এইখিনি এতিয়া মই অকণমান সময় এনেকৈ ৰাখি কুকাৰত বহাই দিম তাৰ পাছত কুকাৰ চিটি মৰাৰ পিছত যেতিয়া নমাম মানে তেতিয়া মই ইয়াত ধনিয়া দিম আৰু নেমু চেপি দিম এতিয়া এইখিনি পূৰা সানি দিম সানি দি পেলাই কুকাৰত বহাই দিম আৰু এইখিনি চাওকচোন ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ তাৰপাছত এয়া কুকাৰত দি দিছোঁ কুকাৰত দিয়াৰ পিছতো মই অকণমান হেতাখন দি লাৰি দিম কাৰণ কৰচখন দি লাৰি দিলে কি হ'ব মোৰ হাতত জ্বলাৰ সেই গুড়ি যে দিছোঁ সেয়া নালাগে নহ'লে পুকুক চুই থকা যায় ন তাতে তাৰ চকুৰ ইনফেকশ্যন হৈছে অলপ আৰু এয়া এইখিনি ধুনীয়াকৈ মিক্স কৰিছোঁ লগতে দি দিলোঁ এইখিনি মই জোখমতে পানী
আৰু পানী বহুত বেছিও দিব নালাগে আপোনালোকে জোখমতেই দি দিব আৰু ইয়াতে মই বেলেগ মছলা একোৱে ইউজ কৰা নাই আৰু এতিয়া ঢাকনিখন মাৰি দিলোঁ লগতে এতিয়া মই এয়া গেছটো জ্বলালোঁ তাৰ পাছতে মই এইটো দি দিলোঁ ইয়াতে চিটি মাৰিব লাগিব 7-8টা মান আৰু আপোনালোকে বেছিকৈও মাৰিব পাৰে চাই ল'ব খালি আৰু আমাৰ বাইদেউ এয়া কাপোৰ মেলিব গৈছে এতিয়া চাওক বইল উতলি আছে হৈ গ'ল আপোনালোকে 5-6টা-7টা মান চিটি মাৰালে হ'ব আৰু মই নেমু এডোখৰ ইয়াত পূৰা চেপি দিলোঁ উতলি থাকোঁতে আৰু ইয়াত বন্ধাকবি দিব লাগিছিলে আজি আমাৰ ঘৰত এতিয়া মানে ৰাতিপুৱা বন্ধাকবি ভাজি দিলে কাৰণে বন্ধাকবি নাই ডাঙৰ ডাঙৰ পাত বন্ধাকবি পেলাই দিব পাৰে গাজৰ দিব পাৰে মই নাই দিয়া আৰু এতিয়া ইয়াত দিম উতলি থাকোঁতে ধনিয়া এয়া ধনিয়াটো এনেকৈ ধুনীয়াকৈ কাটি দিছে বিৰাট ধুনীয়া এটা স্মেল আহিছে 6-7টা-8টা দিলেও কোনো কথা নাই চিটি খালি এটা বস্তুৱে যাব যাতে মাংসটো ভাঙি নাযায় মোৰ আগতে ভাঙি ভাঙি গৈছিলে এতিয়া কিন্তু নাই যোৱা এতিয়া ধুনীয়াকৈ একদম পূৰা পিচ পিচ হৈ আছে আৰু ধনিয়াখিনি ইয়াতে দি দিলোঁ অকণমান লাৰি দিম ধনিয়াটো দি আৰু এই চব মাংসবোৰ এয়া একদম ধুনীয়া এটা গোন্ধ আহিছে আৰু আমাৰ পুকুক চাওকচোন এয়া দুষ্ট পুকু দুষ্ট আমাৰ দুষ্ট ৰ'বা মই আঞ্জা বনাইছোঁ কি লাগে ফোন লাগে ফোন নেকি ফোন নিদিওঁ অকণমান সময় উতলিব দি বন্ধ কৰি দিম কিন্তু আপোনালোকে জ্বলা বেছিকৈও দিব পাৰে কিন্তু মই নাই দিয়া আমি নাখাওঁ যিহেতুকে ইমান জ্বলা এইবিলাক দেখিছে ন পিচবোৰ বহুত ধুনীয়া ধুনীয়া হৈ আছে সেয়া হ'ল বইল আৰু মই এনেকৈ বইল খাই বিৰাট ভাল পাওঁ ভাত আঞ্জাবোৰ চবকে বাঢ়ি দিয়া হ'ল মোৰ আৰু এতিয়া আমাৰ মায়ে খাব কি মা বইল খাব লাগিব মা বইল ধুনীয়াকৈ বনাইছোঁ মই একদম এয়া বইলটো তুমি গোটেইখিনি সানি দিলা অলপ অলপকৈ সানিব লাগিছিলে দিয়া একো নহয় চ' এতিয়া মাক এয়া বইল দি ধুনীয়াকৈ ভাতখিনি খোৱা মায়ে আজিকালি একদমেই নোখোৱা হৈছে তথাপিতো আৰু তাই লাজ কৰে মানে মাৰ লগৰ ছোৱালীজনী সেইকাৰণে দুটা মানে নেদেখুৱাওঁ এয়া আমাৰ মা ভাতখিনি একদম কৰ খুৱাই দিয়ে ধুনীয়াকৈ একদম চ' আমাৰ ঘৰত মানুহ বেছি ন ইপিনে তলতো ভাত দিয়া গৈছে এতিয়া আমাৰ ন এইটো মই দিয়া নাই মাক পেটু ভাজা দিয়া আছোঁ পেটু ভাজা গৈছিলে মানে মাক দিব পাহৰি থাকিলোঁ আৰু এতিয়া আমাৰ এইখিনি আমি খাম একদম বহুত দিনৰ মূৰত মোৰ নিজৰ হাতৰ বইল খাম মানে আৰু এয়া বইল দি আমি 4জনী এতিয়া ভাত খাম কেনেকুৱা আছে টেষ্ট একদম ক'বা পূৰা খাইছোৱা ঠিক হে কেঁচা हुआ है আমাৰ অনিমা দেখিছে কি ধুনীয়া আমাৰ অনিমা একদম গলু মলু তাই কিন্তু ভাত কম বেছি নাখায় এইবাৰো চামেলি ঠিকে খায় আৰু মোৰ এইকেইটা ভাত এয়া হ'ল তাই খাই আছে কেনেকুৱা হৈছে টেষ্টি সঁচাকৈ টেষ্টি চামেলি খুৱাই তাই আৰু জ্বলা কামোৰে মাৰিছে চ' এতিয়া আমি খাওঁ মই ধুনীয়াকৈ সিহঁতক দিওঁ টেষ্টি হৈছে বোলে আৰু ময়ো খাই লওঁ ভাত চাত খোৱা হৈ গ'ল এতিয়া এয়া মা এইপিনে চা মা একদম পূৰা মোৰ লগত বহি আছে আৰু আপোনালোকক যে মই দেখুৱাইছিলোঁ চাদৰ মেখেলা কেইযোৰ এইকেইযোৰ চব এইকেইযোৰ মই এতিয়া চিলাব লৈ যাম চিলাবলৈ নিম চিলাওঁ চাই লওঁ এখন নতুন দোকানত দিম বিৰাট ধুনীয়া চিলাই বোলে তো তাতে দিম মানে এইকেইযোৰ তো এতিয়া মাৰ লগত অকণমান সময় লেকচাৰ দিলোঁ দি মেলি ন আমাৰ ফুচুলোঁ মম্মী এইপিনে চা মা আজি বইল খাই কেনেকুৱা লাগিল মা ভাল লাগিছে অঁ চ' এতিয়া মই এয়া চিলাব দিম তাৰ পাছতে আকৌ দোকান ডিউটি সেই আৰু দিনটো মই এনেকৈয়ে থাকোঁ ঘৰত মানে আৰু বাকী পুকু আছে সেই চাইডে চামেলিৰ লগত আৰু এই আৰু এনেকৈ আৰু এইযোৰ বিৰাট ধুনীয়া কালাৰটো এইযোৰ আপোনালোকক দেখুৱাইছোঁচোন তথাপিতো আৰু এবাৰ দেখুৱাই দিলোঁ বদমাছ মানে পুকু দেখিছেনে মই যে কাপোৰ কানি পিন্ধি ওলাইছোঁ এতিয়া মোৰ লগ নেৰে মানে ক'তো যাব শান্তি নিদিয়ে কুচুলো মোৰ এইজনে অনিমা নাখায় এয়া পিছে আহিছে চাওক পিছে এয়া পিছে ক'ত যাবা মই ক'তো নাযাওঁ খোৱাগৈ যোৱা ধুনুকৈ খোৱাগৈ নাপায় হাই বুলি কোৱা হাই সি গম পাই গৈছে মই যে যাম ৰ'বা নালাগে নিনিবা ৰ'বা কান্দিব
বলাই আহিছোঁ জানেনে সি নহ'লে নিদিয়ে আজিকালি মানে একদমেই সি মোক ক'তো যাব নিদিয়ে কিমান দিনৰ পৰা যে কাপোৰ কেইযোৰ চিলাম বুলি চিলাব সময় পোৱা নাই আজি বোলো যাওঁ বুবুল অঁ ব'লা আৰু এই চাইডে দোকান ৰেডি কৰি আছে অঁ আৰু এই চাইডে আছে আমাৰ ৰাহুল আমাৰ একদম পূৰা ইয়া সি ধুনীয়া টেষ্টি বনায় আপোনালোকে আহিব দেই দোকানলৈ মোৰ ধুনীয়া বনায় আৰু এয়া এতিয়া দোকান চোকান ৰেডি কৰি থকা গৈছে আৰু আগফালে আছে আমাৰ বুবুল ছাৰ য'ত নেকি অল ৰাউণ্ডাৰ দেই এইজন এইপিনে অল ৰাউণ্ডাৰ চাৰিওপিনে চাব লাগে মানে আৰু ই ক'ত গ'ল ধনজিত আৰু এজন আছে মোৰ দোকানৰ ৰ'ব দেখুৱাই আছোঁ কিনে স্পীডত খোজ দিয়া এয়া হ'ল ধনজিত চ' মই এতিয়া দোকানলৈ যাওঁ গৈ কাপোৰ কেইযোৰ দিওঁ তাৰপিছতে অকণমান সময় আকৌ দোকানত আহিব লাগিব অলপ পিছত এতিয়া দোকান ৰেডি কৰি আছে আৰু ওলালে বাহিৰত গোটেইবিলাক এইবিলাক চাফ চিকুণ কৰি আছে এতিয়া যাওঁ আজি কিবাকৈ সময় মিলিছে মানে কাপোৰ কেইযোৰ চিলাব দিবৰ কাৰণে নহ'লে একদম সময়ে নিমিলা হৈ গৈছে আজি যাম কালি যাম আজি যাম কালি যাম কামবোৰ তেনেকৈ থাকিয়ে যায় আজি যাম কালি যাম আজি কৰিম কালি কৰিম এনেকৈ থাকি যায় সেইকাৰণে ভাবিলোঁ নাই এতিয়া সময় থাকোঁতে মই লৈ যাম মই আহি পাই গ'লোঁ এইখন বাইদেউৰ আৰু একচুৱেলি মই পাৰ্লাৰত আহোঁ যে অঞ্জনা বা তাতে আহিলে মানে সেইবাৰ আহিছিলোঁ যে বৌৰ লগত আহোঁতে অঞ্জনা বাই মানে মোক কৈছিলে ইয়াত চিলোৱাৰ কথা চ' বাইদেউৰ দোকানখন কি নাম আছে কমি ন তো ইয়াতে মই এতিয়া চিলাব আহিছোঁ এতিয়া ডিজাইন দিওঁ আৰু এয়া এইযোৰ ব্লাউজটো এইযোৰ কিন্তু হেভি নেকি অলপ এইটো নেকি ব্লাউজ পিচ চাওকচোন এইটো ব্লাউজ কাপোৰ দি মেলি আহিলোঁ বহুত সময় কৰিলোঁ তাতে লেকচাৰ মাৰোঁতে আমাৰ আৰু এতিয়া যাওঁ ঘৰলৈ দেৰি হৈ গ'ল জানেনে ঘৰলৈ গৈ আকৌ দোকানত আহিবলৈ হ'ল তো এনেকৈয়ে সময়বোৰ পাৰ হৈ যায় মই নাজানো কেনেকুৱা চিলাই যদি ভাল চিলাই মই আপোনালোকক কৈ দিম ভালেই চিলাব লাগে কাৰণ মোক অঞ্জনা বাই কৈছে মানে যে ভাল চিলাই বুলি চ' মই ফাৰ্ষ্ট টাইম দি আছোঁ ইয়াতে এইটো কাৰণে চাই লওঁ কেনেকুৱা চিলাই এনেই কথা পাতি বেয়া লগা নাই ভালেই লাগিছে আৰু কাপোৰো ভালকৈ চিলালে আৰু বেছি ভাল লাগিব কৈছোঁ ন যে মই চিলাই কাপোৰ দোকানৰ পৰা আহি পেলাই এতিয়া সন্ধিয়া সময়ত মই এতিয়া দোকানত থাকোঁ আৰু দোকানত এতিয়া বনাব ৰাহুল কি বনাবা এতিয়া চিকেন চাওমিন বনাম চিকেন চাওমিন কাষ্টমাৰ আহিছে অলৰেডি আগতেও গৈছে মোৰ সেইবিলাক দেখুওৱা নহ'ল কিন্তু এতিয়া সি চিকেন চাওমিন বনাব আৰু কাষ্টমাৰ সেয়া বাহিৰত থাকে তাতে সেইচতে বহা চিটিং জেগা আছে আপোনালোকে আহিব মোৰ দোকানলৈ খাব ৰাহুলে ধুনীয়া টেষ্টি বনায় আৰু লগতে আমাৰ ইয়াত ধনজিত আছে গোটেইখিনি কৰি দিয়ে তাক ৰাহুলক ন এয়া তো এই আছিলে আৰু আপোনালোকক বোলো দেখুৱাম কেনেকৈ কি কৰে মই ভিডিঅ'ত আমাৰ চাওমিনটো কেনেকৈ বনাই চাম কাটি আছে চিকেনটো লৈ আহিবা এইটো কেপচিকাম হয় এইটো কি কৰিবা এইটো চিকেন চাওমিনত দিয়া যাব চিকেন চাওমিনত ন আৰু বহুত টেষ্টিকৈ বনায় আৰু মোৰ বহুত ছাবস্ক্ৰাইবাৰ আহিছে ইয়াত অলৰেডি আগতে খাই গৈছে আৰু এতিয়াও যদি কোনোবাই গম পোৱা নাই প্লিজ আহিব দোকানলৈ PK ফুড হাব পাঞ্জাবাৰী নৱজ্যোতি নগৰত আছে বহুতে সুধিব ন বাক কোনখিনি জেগাত পাঞ্জাবাৰী নৱজ্যোতি নগৰ আহিলে দেখাই পাব PK ফুড হাব আৰু যদি 6 মাইলৰ ফালৰ পৰা আহে তেতিয়াহ'লে ৰাইট চাইডে আৰু যদি বতাগুলিৰ পাঞ্জাবাৰী পিনৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে যোন চাইডেদি আহিব সেই পিনে থাকে লেফ্ট চাইড এয়া আৰু এয়া চাওমিনটো এনেকৈ বনাই আছে আৰু বিৰাট টেষ্টি হয় কোনোবাই তেল কম দিও খায় কোনোবাই বেছিকৈও কয় যেনেকৈ যি বিচাৰে আৰু তেনেকৈ দিয়া যায় বহুত ডাঙৰ নহ'লেও কিন্তু আমাৰ ইয়াত কাষ্টমাৰ আৰু এয়া দেখিছে নহয় চিকেনবোৰ আৰু ইয়াৰ এটা চিকেনৰ কথা কৈ এডাল হ'ল ষ্টিক হয় চিকেনৰ এইটো পুৰি দিয়া যায় বিৰাট টেষ্টি মানে আৰু বিৰাট ভাল লাগে খাই পেলাই আৰু এই চাইডে কাষ্টমাৰ আগফালে বহি আছে তাৰ মাজেদিও মই অলপ ভিডিঅ' কৰি আপোনালোকক দেখুৱাইছোঁ আৰু এইপিনে চাওমিন হ'বই হ'ল তো এই আৰু আপোনালোকক ধুনীয়াকৈ মই মোৰ ৰেষ্টুৰেণ্টখনো দেখুৱাইছোঁ বহুতে মোক সুধি থাকে বা আপোনাৰ ৰেষ্টুৰেণ্টখন কোনখিনিত আছে আজি মই কৈয়ে দিছোঁ পাঞ্জাবাৰী নৱজ্যোতি নগৰত আছে আৰু এইখন হ'ল মোৰ PK ফুড হাব
আৰু পিকেৰ মিনিং মই আগতে কৈছোঁ, তথাপিতো মই আপোনালোকক জনাম। আৰু এইখন হ'ল আমাৰ মেনু আৰু প্ৰাইচবোৰ যথেষ্ট নাই। লাষ্ট দামটোৱে আছে আমাৰ 220। আৰু এইখিনি হ'ল চিকেনৰ আইটেম আৰু এই ষ্টিকটো বিৰাটেই টেষ্টি মানে। আৰু এই চাইডে কাষ্টমাৰ ইয়াতে বহে এইখিনি জেগাত, আৰু কিছুমানক আমি ভিতৰতো দিয়া যায় বহিবৰ কাৰণে। আৰু কেতিয়াবা কি হৈ যায়, মানুহ কাষ্টমাৰ বেছি হ'লে, মই কৈছোঁ নহয় বুবুল আমাৰ অল ৰাউণ্ডাৰ, সি যিহেতুকে মোৰ গাড়ীৰ চালক হয়, কিন্তু সেই আৰু আমি একেলগে গোটেইকেইজন থাকোঁ কাৰণে সিও হেল্প কৰি দিয়ে। আৰু এই চাইডে কাষ্টমাৰ বহি আছে, খাই আছে, আৰু যিহেতুকে একেলগে থাকোঁ সেইটো কাৰণে আৰু সিও বহি নাথাকে, আমাক কৰিয়ে দিয়ে কাম। দোকানতে বহি আছোঁ এনেকৈ, আৰু যিহেতুকে অকণমান কাষ্টমাৰ অকণমান দেৰিকৈ হয় বা সোনকালেও হয়, মোৰ ইয়াতে আহে মানে, আৰু যেতিয়াই আহে তেতিয়াই। আৰু এইখিনি যেতিয়া কাষ্টমাৰ নাথাকে মই মানে আহি পেলাই অলপ চলপ বহোঁ। আৰু এতিয়া ৰাতিও হৈ আহিছে, ৰাতি মানে কি আৰু সন্ধিয়া, বেছি দেৰি হোৱা নাই। চ' এই আছিলে আপোনালোকক দেখুৱাওঁ ধুনীয়াকৈ গোটেইখিনি। মইনো দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকে জানেই, মই দেখুৱাই থাকোঁ যিখিনি পাৰোঁ। আৰু মই একদম চিম্পলকৈ গোটেই ভিডিঅ' কৰোঁ, আপোনালোকে জানে। বহুত একেবাৰে কিবা কিবি কৰি মই ভিডিঅ'বোৰ নকৰোঁ, নৰ্মেলি যিমান পাৰোঁ সিমানে ট্ৰাই কৰোঁ তেনেকৈ কৰিবৰ কাৰণে। আৰু আপোনালোকেও চাই তেনেকৈয়ে ভাল পায়, মই জানো একেবাৰে। মই নৰ্মেলি থাকিলে আপোনালোকে ভাল পায়। আৰু পুকুকো এতিয়া ওপৰত থৈ আহিছোঁ, অলপ পিছত মই যাম। আৰু অলপ পিছত গৈ পেলাই আকৌ তললৈ আহিম, কিন্তু এওঁ যেতিয়া আহিব তেতিয়া এওঁ মানে অকণমান সময় দোকানত থাকে, থকাৰ পাছত মই আৰু একেবাৰে ওপৰলৈ যাম। মা আছে যিহেতুকে মাক যথেষ্ট সময় দিব লাগে এইকাৰণে। লগতে পুকু মানে একদম কৈছোঁ ন, একদম লগ নেৰে। আৰু এই দুদিন মানে অকণমান ৰাস্তাত মানুহ চানুহ কম, বতৰ বেয়া কাৰণেই চাগে। এতিয়া বতৰটো বেয়া হৈ আছে তো অলপ, এই বৰষুণ, এই ঠাণ্ডা, এই এনেকুৱা। কুকুৰটো গা বেয়া আপোনালোকক কৈছোঁৱেই। চ' বোলো আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰোঁ। যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে, থেংক ইউ ছ' মাছ। আৰু যিসকলে কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু বেল আইকনটো দবাই দিব, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে। আৰু এদিন পূৰা মই কমপ্লিটলি মোৰ দোকানৰ কেনেকৈ কি বনাই, মই কৈছোঁ নহয় ষ্টিকডাল খাই বিৰাটেই টেষ্টি। চ' মোৰ দোকানত কেনেকৈ কি বনায় কি নবনায় মই আপোনালোকক সকলোবোৰ ধুনীয়াকৈ দেখুৱাম। তো ফ্ৰেণ্ডছ, লাভ ইউ, বাই বাই।